যিখন চিঠিৰ ওপৰত কোনো ধৰণৰ ঠিকনা লিখা নাথাকে, সেই চিঠিখন কেতিয়াও কোনো এডোখৰ জেগা পাবগৈ নোৱাৰে। ঠিক তেনেকৈ আমাৰ জীৱনৰ যিজনৰ একো লক্ষ্য নাথাকে, সেইজন ব্যক্তিয়েও জীৱনত একো এটা এচিভ কৰিব নোৱাৰে। নমস্কাৰ বন্ধুসকল, মই প্ৰীতম লৈ আহিছোঁ আজি সৰু এটা কাহিনী। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে আপোনালোকৰ মোবাইলটোত থকা লাইক বাটনটো এতিয়া প্ৰেছ কৰক, যাতে মই আৰু অলপ উৎসাহিত হয় আৰু নতুন ভিডিঅ' কিছুমান আপোনালোকৰ মাজলৈ সোনকালে আনিব পাৰোঁ। এই কাহিনীটো এজন গাঁৱৰ মুখীয়াৰ কাহিনী। সেই মুখীয়াজন অলপমান বয়সীয়াল হয়। বহুত দূৰ দূৰৰ পৰা মানুহ তেওঁৰ ওচৰলৈ আহে কিছুমান কথা সুধিবৰ বাবে, কিছুমান জ্ঞান অৰ্জন কৰিবৰ বাবে, কিছুমান কথা তেওঁৰ পৰা জানিবৰ কাৰণে আহে। কাৰণ সকলোৱে ভাবে যে তেওঁ বহুত কথা জানে, তেওঁ বহুত ভাল ভাল আইডিয়া মানুহক দিব পাৰে, খুব ভাল কিছুমান সুন্দৰ পৰামৰ্শ তেওঁ মানুহক দিব পাৰে। কিন্তু সেই মুখীয়াজনৰ যিজন পুতেক আছিল, তেওঁ দেউতাকক একেবাৰে মূল্য নিদিয়ে, একেবাৰে ভেলু নিদিয়ে। তেওঁ ভাবে যে দেউতাইনো কি ডাঙৰ কামডাল কৰে, গোটেই দিনটোত মানুহক লগ কৰে, মানুহক সদায় নতুন নতুন আইডিয়া দিছোঁ বুলি কিছুমান কথা শুনায়, কিছুমান সমস্যাৰ লৈ তেওঁৰ ওচৰলৈ আহে, সেই সমস্যাবিলাকৰ সমাধান হিচাপে তেওঁ কিছুমান কথা কৈ দিয়ে আৰু হৈ যায়। দেউতাকে পুতেকক বহুত বুজাবলৈ চেষ্টা কৰিলে যে লাইফটো তেনেই ধ্বংস নকৰিবা, নতুন কিবা এটা বিজনেছ ষ্টাৰ্ট কৰা, পইচা ঘটা, লাইফটো সদায় গ্ৰ' কৰা, নতুন কিবা এটা শিকা। কিন্তু সেই ল'ৰাটো এটাই কাম কৰিছিল, সেইটোৱে হ'ল দেউতাকৰ পইচাখিনি উৰুৱাইছিল। বাছ বেলেগ একো কাম নাই, দেউতাকৰ পইচাখিনি ল'ব লাগে, ফূৰ্তি কৰিব লাগে, উৰুৱাব লাগে আৰু আনক দেখুৱাব লাগে যে মই বহুত ধনী, মোৰ ওচৰত বহুত টকা আছে আৰু লাইফটোত ফূৰ্তি কৰিব লাগে। সেই মুখীয়াজনে বুজি পোৱা নাছিলে যে তেওঁ আচলতে এতিয়া কৰিব কি। ঠিক সেই সময়তে তেওঁ মনত পৰিলে, বহুদিনৰ আগতে তেওঁ এটা খাজানাৰ বাকচ পাহাৰৰ একেবাৰে ওপৰত পুতি থৈ আহিছিলে জংঘলৰ মাজত। তেওঁ ভাবিলে যে সেই খাজানাৰ বাকচটো যদি লৈ আহে তেনেহ'লে হয়তো ল'ৰাটোৰ কিবা এটা ভৱিষ্যতটো অলপমান বনাব পাৰিব। এইটো ভাবি ল'ৰাটোক মাতিলে, এটা ডাঙৰ বেগ দিলে আৰু ক'লে যে এটা ডেষ্টিনি আছে, এটা ডেষ্টিনেশ্যন আছে, তালৈ তুমি যাব লাগে। ল'ৰাটোৱে বেগটো খুলি দেখিলে যে তাত এটা টৰ্চ লাইট আছে, মাটি খন্দা কিছুমান সঁজুলি, 2-3 যোৰমান কাপোৰ আছে আৰু এখন নক্সা আছে, যিখন নক্সাত খুব ধুনীয়াকৈ দেখুওৱা আছিল যে সেই খাজানাৰ বাকচটো ক'ত সোমাই আছে। দেউতাকে ক'লে যে সেই খাজানাৰ বাকচটো তুমি যাবা, নক্সাৰ মতে একদম জোখত বিচাৰি পাবাগৈ, খান্দি এইটো লৈ গুচি আহিবা, যিটো মই বহুদিনৰ আগতে পুতি থৈছিলোঁ। ল'ৰাটোৰ এনেকুৱা লাগিলে যে জীৱনত প্ৰথমবাৰৰ বাবে দেউতাকে কিবা এটা ভাল কাম কৰাইছে, কাৰণ সি খাজানাৰ বাকচৰ মালিক হৈ যাব, বহুত টকা আহি যাব তাৰ ওচৰত। ই দেউতাকক সেৱা এটা কৰিলে আৰু ক'লে যে প্ৰণাম, মই এতিয়াই গৈছোঁ আৰু সেই বাকচটো লৈ গুচি আহিম। ল'ৰাটোৱে লগে লগে নিজৰ যাত্ৰাত ওলাই গুচি গ'ল। কিছুদিন পাৰ হৈ গ'ল, কিন্তু তাৰ সেই জেগাডোখৰ পাবলৈ বহুত দূৰ যাব লাগিব, কাৰণ কেলৈ খোজেৰে যাব লাগিব আৰু সেইটো তাত জংঘল পাৰ হৈ ডাঙৰ পাহাৰ এখনৰ একেবাৰে ওপৰত, তাকো হাবিৰ মাজত আছে। তো ই পাৰ হৈ যাওঁতে 7 দিন, 8 দিন, 9 দিন, 10 দিন গুচি গ'ল আৰু বহুত গাঁও পাৰ হৈ গুচি গ'ল। সেই গাঁওবোৰ পাওঁতে কিছুমান মানুহ এনেকুৱা লগ পালে যিবিলাকে তাক জীৱনত বহুত বেছি সহায় কৰিবলৈ বিচাৰিলে, কিছুমানে তাক চিম্পেথি দেখুৱাই পেলাই ঠগিবলৈ চেষ্টা কৰিলে, কিছুমানে দম দিলে, কিছুমানে কিবা এটা খাবলৈ দিলে, কিছুমানে তাৰ খোৱা বস্তুবোৰ কাহিনিবলৈ চেষ্টা কৰিলে। সি এইকেইদিনতে এই পৃথিৱীখনৰ মানুহবোৰৰ লগত খুব ধুনীয়াকৈ চিনাকি হৈ গৈছিলে যে কোন মানুহ কেনেকুৱা আৰু মানুহ আচলতে এখন পৃথিৱীত কেনেকুৱা কেনেকুৱা টাইপৰ থাকে আৰু এইখন পৃথিৱীত কেনেকৈ জীয়াই থাকিব লাগে খুব ভালকৈ শিকি গৈছিলে। কিন্তু এতিয়া তাৰ জীৱনত এটা গ'ল আছিল, এতিয়া তাৰ জীৱনত এটা লক্ষ্য আছিল। তো এইবিলাক কি আওকাণ কৰি বতাহ বৰষুণ ধুমুচা বাদ দি আগবাঢ়ি গৈ থাকিলে। তো গৈ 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 সি হাবিখন পাৰ হ'ল, পাহাৰখনৰ ওপৰত উঠিলে। ঠিক নক্সাখনত দেখুওৱাৰ চিনটোতে সি দেখা পালে যে এটা ধুনীয়া ডাঙৰ খুঁটি পুতি থোৱা আছে আৰু সেই খুঁটিটোৰ তলতে খাজানাৰ বাকচটো আছে। লগে লগে মাটি খন্দা সঁজুলিখিনি উলিয়ালে আৰু খুঁটিটোৰ তলত খান্দি গ'ল। 3-4 দিন খান্দিলে, তাৰ পাছতো একো বিচাৰি নাপালে, তাৰ মগজটো বেয়া হৈ গুচি গ'ল। সি ওচৰে পাজৰে যিমান ঠাই আছিলে গোটেই ঠাইখিনি 3-4 দিনকৈ লাগি লাগি চব খান্দি পেলালে, কিন্তু তাৰ পিছতো সি একোৱে বাকচ বিচাৰি নাপালে। সি এইটো বুজি ল'লে যে তাৰ দেউতাকে তাক মূৰ্খ বনাই ইমান দূৰলৈ পঠিয়াই দিলে। তাৰ এনেকুৱা মন গ'ল যে এতিয়াই সেই দেউতাকৰ লগত কাজিয়া লাগিব, বেয়া বেয়াকৈ গালি পাৰিব, দেউতাকক কথা শুনাব। কিন্তু উপায়টো নাই, এতিয়া আছে সি দেউতাকৰ পৰা বহুত দূৰত পাহাৰৰ ওপৰত, তো যিটো পচিবল নহয়, সেইটো কাৰণে সি অলপ সময় শান্ত হ'ল আৰু পাহাৰৰ পৰা সি লাহে লাহে নামি পেলাই নিজৰ ঘৰলৈ বুলি খোজ ল'লে। অলৰেডি তাৰ ওচৰত পইচা পাতি শেষ হৈ আহিছিলে, খোৱা বোৱাৰ যিখিনি
সামগ্ৰী আছিলে সেইখিনিও শেষ হৈ আহিছিলে। ই পাহাৰৰ পৰা নামি অহা সময়খিনিত বহুত বেছি খঙত আহিলে যে ইমান দূৰ পঠিয়াই দিলে মই কি পালোঁ জীৱনটোত, কি পালে দেউতাই মোক ইমান বেছি কষ্ট কৰে। কিন্তু যেতিয়াই সি পাহাৰৰ পৰা নামি সম্পূৰ্ণ সমভোগীত ভৰি থ'লেহি, ঠিক সেইখিনি সময়তে গধূলিৰ সময় আহি গ'ল। বেলিটো লাহে লাহে ডুব গৈছে, ৰঙচুৱা বেলিটো দেখা পোৱা হৈছে, আৰু সেইখিনি সময়ত পাহাৰখনৰ যিটো সৌন্দৰ্য, এই সৌন্দৰ্যটো বহুত বেছি চাবলগীয়া আছিলে, বহুত সুন্দৰ আছিলে। গছপাতবিলাক জিলিকি উঠিছিলে, নদী এখন আছিলে কিনাৰতে, সেই নদীখনত যেতিয়া লাষ্ট সূৰ্যৰ যিটো ৰশ্মি সেইটো পৰিছিলে, পানীখিনি জিকমিকাই উঠিছিলে। তো সি লাহে লাহে গৈ থাকোঁতে সেই সৌন্দৰ্যখিনি উপভোগ কৰিবলৈ ধৰিলে, আৰু ৰাতিটো সি সেই নদীখনৰ পাৰত হ'লে, আৰু পাৰত হওঁতে সি অনুভৱ কৰিলে ৰাতি নদীৰ কিনাৰত হোৱাৰ যিটো আমেজ। আৰু এনেকৈ যেতিয়া ঘৰলৈ উভতি গৈ আছিলে, সি যাত্ৰা পথত পোৱা প্ৰতিটো অভিজ্ঞতা খুব সুন্দৰকৈ উপভোগ কৰিবলৈ ধৰিলে। তাৰ লাহে লাহে মনটো চেঞ্জ হ'বলৈ ধৰিলে, যেনেকৈ বাহিৰে বাহিৰে গোটেই প্ৰকৃতিখন সলনি হৈ আহিছে, দিন ৰাত বতাহ বৰষুণ, ঠিক তেনেকৈ ভিতৰৰ পৰাও লাহে লাহে সলনি হ'বলৈ ধৰিলে। আৰু যেতিয়া তাৰ মনটো লাহে লাহে সলনি হ'বলৈ ধৰিলে, আকৌ উভতি আহোঁতে সেই গাঁৱৰ মানুহখিনিক লগ পালে, যিকেইখন গাঁও সি পাৰ হৈ গৈছিল। এই মানুহখিনিক দেখি ভাবিলে যে যিখিনি মানুহে তাক সহায় কৰিছিলে, কিয়নো এই মানুহখিনিক অলপমান সহায় কৰা যায়। সি সেই মানুহখিনি ঘৰত, কিছুমানৰ ঘৰত কাম কৰি দিলে, খেতি পথাৰত গৈ কাম কৰি দিলে, যিমান যি বিজনেছ আছে এইবোৰত অলপ অলপ কাম কৰি সহায় কৰি দিলে, আৰু সেই অনুপাতে সি কিছুমান পইচাও পালে। এই পইচা পাই পেলাই সি নিজলৈ কিছুমান নতুন বস্তু কিনিলে, নতুন কাপোৰ কিনিলে, কাৰণ তাৰ ঘৰৰ পৰা ওলাই যাওঁতে দুযোৰ তিনিযোৰ কাপোৰেই আছিলে, এই কাপোৰকেইযোৰ একেবাৰে পুৰণা হৈ গৈছিল। আৰু ঠিক তেনেকৈ কৰি গোটেই ঘটনাবোৰ এনজয় কৰি সি লাহেকৈ ঘৰমুৱা হ'ল। সি ঘৰৰ পৰা যেতিয়া খাজানা বিচাৰি গৈছিল, তেতিয়া তাৰ 5-6 মাহ লাগিছিল। কিন্তু যেতিয়া সি উভতি আহিলে, এনজয় কৰি কৰি কথাবোৰ শিকি শিকি উভতি আহোঁতে তাৰ 1 বছৰৰ ওপৰত বেছি লাগি গৈছিল। আৰু এনেকৈ গৈ সি এদিন ঘৰ পালেগৈ। ঘৰ পোৱাৰ লগে লগে দেউতাক দৌৰি আহিলে আৰু তাক সাবটি ধৰিলে আৰু ক'লে যে যাত্ৰা কেনেকুৱা হ'ল, খাজানা বিচাৰি পালানে নাই। ল'ৰাটোৱে তেতিয়া উত্তৰ দিলে যে দেউতা, মই সেই জেগাডোখৰ পোৱাৰ আগতেই সেই খাজানাখিনি কোনোবাই খান্দি লৈ গুচি গ'ল। এই কথাটো ল'ৰাটোৰ মুখৰ পৰা ওলাই গুচি গ'ল। ল'ৰাটোৱে ভাবিলে যাৰে মই ইয়াক কি কৈ পালোঁ। সি মনত পেলালে সিটো দেউতাকৰ লগত কাজিয়া লাগিম বুলিহে ভাবি আহিছিল, এইটো সি কি কৈ পেলালে পটককৈ। তেতিয়া সেই দেউতাকজনে ক'লে যে বেটা, আচলতে তাত কোনো ধৰণৰ খাজানা বাকচ নাছিল, মই তোমাকতো এনেই পঠিয়াই দিছিলোঁ। ল'ৰাটোৱে সুধিলে যে কিয় পঠিয়াইছিল। দেউতাকে ক'লে যে কিয় পঠিয়াইছিলোঁতো পাছত ক'ম, কিন্তু প্ৰথমতে তুমি কোৱা যে তোমাৰ যাত্ৰাটো কেনেকুৱা হ'ল। ল'ৰাটোৱে কৈ গ'ল নিজৰ যাত্ৰাৰ কাহিনী। প্ৰথম যাওঁতেতো মই একো গমেই পোৱা নাছিলোঁ যে কিমান দিন ক'ত কি ৰখিলোঁ, কিমান কি কৰিব লাগে, কাৰণ তেতিয়া মোৰ লাইফত এটা গ'ল আছিলে, এটা লক্ষ্য আছিলে যে মই সেই খাজানাৰ বাকচটো বিচাৰি উলিয়াব লাগে। মানুহৰ লগত কথা পাতিবলৈও সময় নাছিলে। কিন্তু যেতিয়া উভতি আহিলোঁ, যিহেতু মোৰ একো লক্ষ্যই নাছিলে, বাকচটোও বিচাৰি নাপালোঁ, তো মই লাইফটো এনজয় কৰি কৰি আহিলোঁ। মানুহৰ ঘৰত ৰ'লোঁ, কথা পাতিলোঁ, ক'ৰবাত কাম কৰিলোঁ, য'ত মন গ'ল তাতে মই ফূৰ্তি কৰিলোঁ। আৰু এনেকৈ আহোঁতে আহোঁতে মই গম পালোঁ যে লাইফটো বহুত মজা হয় আৰু বহুত বেছি এনজয় কৰিব পাৰি। তেতিয়া দেউতাকে ক'লে যে এইটোৱে হৈ গ'ল জীৱনৰ নিয়ম। জীৱনটোত যেতিয়াই এটা লক্ষ্য থাকে, সেই লক্ষ্যটোক লৈ যেতিয়া মানুহে গতি কৰে, তেতিয়া খুব কমটি সময়ৰ ভিতৰত সেই লক্ষ্যটো মানুহে এচিভ কৰি লয়। আৰু সেইখিনি সময়ত যেতিয়া বেলেগ কোনোবাই কিবা বেয়াকৈ কয়, বদমাচি কৰিবলৈ লয়, আপোনাক অপমান কৰিবলৈ লয়, কথা শুনাবলৈ লয়, তেতিয়া সেইবিলাক কাণত একো নপৰে। তেতিয়া একেৰাহে গৈ সেই লক্ষ্যটোত মনটো থাকে আৰু সেই দিশে গৈ থকা হয়। সেইটো কাৰণে 5-6 মাহৰ ভিতৰত সি লক্ষ্যস্থান পাই গৈছিলে। সেইখিনি সময়ত তাক ডকাইতে লুটিবলৈ চেষ্টা কৰিছিলে, মানুহে ঠগিবলৈ বিচাৰিছিলে, বদমাচি কৰিছিলে, দম দিছিলে, কোনোবাই খানা কাঢ়ি নিছিলে, কিন্তু তাৰ উত্তৰ দিবলৈ ৰ'বলৈ সময় নাছিলে, সেই লক্ষ্যটোৰ দিশে গৈ আছিলে। কিন্তু লক্ষ্যটো এচিভ কৰাৰ পাছত যেতিয়া উভতি আহিছিলে, তাৰ কোনো লক্ষ্য নাছিলে। সেইকাৰণে জীৱনটোত সি কেতিয়া ঘৰ পাবগৈ তাৰ কোনো নিশ্চয়তা নাছিলে, সি মাথো গৈ আছে। কিন্তু আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হৈ গ'ল, যদি মানুহৰ জীৱনত কিবা এটা লক্ষ্য আছে, তেতিয়াহে মানুহে কিবা এটা কাম নিৰ্দিষ্ট সময়ৰ ভিতৰত কৰিব পাৰে। যদি মানুহৰ জীৱনত লক্ষ্য নাথাকে, তেনেহ'লে কোনো মানুহে কেতিয়াও কোনো এটা কাম সম্পন্ন কৰিব নোৱাৰে। তেওঁটো কৰিটো থাকিব, কিন্তু কেতিয়া ছাকচেছ এচিভ হ'ব, কেতিয়া কামটো সম্পূৰ্ণ হ'ব, ইয়াৰ কোনো ধৰণৰ উত্তৰ নাথাকে। আৰু ইয়াৰ লগতে নিজৰ জীৱনটো উপভোগ কৰিবলৈও পাহৰি যাব নালাগে। এনেকুৱা নহয় যে আমি অকল লাইফটোত এনজয় কৰি থাকিম, ফূৰ্তি কৰি থাকিম, এনেই টাইম পঠিয়াই থাকিম, প্ৰত্যেকটো বস্তু আমি হেপ্পিলি ফিল কৰি যাম। আমাৰ জীৱনত এটা লক্ষ্যও থাকিব লাগে।
যাতে নিজৰ জীৱনকালত হোৱা বেয়া বেয়া ঘটনাবোৰে আমাক যাতে প্ৰভাৱ পেলাব নোৱাৰে, বেয়া বেয়া মানুহৰ কথাবোৰ যাতে আমাৰ কাণত বাজি নাথাকে, আমাক অপমান কৰিলে ঠাট্টামচ কৰা ইটিকিং কৰা কথাবোৰ যাতে আমাৰ কাণত বাজি নাথাকে, কাৰণ আমাৰ এটা লক্ষ্য থাকে। কিন্তু তাৰ লগতে এইখন পৃথিৱী কিমান সুন্দৰ সেইটো আমি উপভোগ কৰিবলৈ পাহৰি যাব নালাগে, কাৰণ এইটোৱে হৈ গ'ল জীৱন। আপুনি আপোনাৰ লক্ষ্যত এচিভ কৰাৰ লগতে আপুনি আপোনাৰ জীৱনটো উপভোগ কৰিবলৈ শিকিব লাগিব, কাৰণ বৰ্তমান সময়ত আপোনাৰ লগত এনেকুৱা এটা বস্তু আছে যিটো এইখন পৃথিৱীৰ প্ৰকৃতিৰ পৰা পোৱা আটাইতকৈ সুন্দৰ বস্তু, আৰু সেইটো হৈ গ'ল আপোনাৰ জীৱনটো। গতিকে মই সদায় ক'ম, জীৱনত এটা লক্ষ্য নিশ্চয় থাকিব লাগে। লক্ষ্যবিহীন জীৱন হৈ গ'ল বঠাবিহীন নাৱৰ দৰে, গৈতো থাকিব কিন্তু কেতিয়া ক'ত খুন্দা মাৰিব তাৰ কোনো নিশ্চয়তা নাথাকে। কিন্তু তাৰ লগতে আকৌ এষাৰ কওঁ, সেইটো হৈ গ'ল জীৱনটো সঁচাই বহুত সুন্দৰ, ইয়াক উপভোগ কৰক। আৰু প্ৰতিদিনেই শুই উঠি আপোনাৰ ওচৰত বহুমূলীয়া জীৱনটো এতিয়াও থকাৰ বাবে ভগৱানক আৰু এই প্ৰকৃতিখনক ক'বলৈ নেপাহৰিব যে দিল চে থেংক ইউ। Life is beautiful. Live it happily.